ৰবা ময়ো যাম পুৱাৰ পৰা মৰি আছো এসপাকে কৰি আছো পুৱাৰ পৰা মৰি আছো এসপাকে কৰি আছো তথাপিতো গোটা নাই কাম ৰভা সাজে কত জনে হগাৰতত যাত্ৰা কলৰ পুলি পুতেক যাত্ৰা কলৰ পুলি পুতেক দৰা কইনা ধুৱাই আনি ৰভাৰ তলে পুৰোহিতেই বিয়াৰ কাম পুৰোহিতেই বিয়াৰ কাম দৰা কইনা এতিয়া হাত জোৰ কৰা হাতে হাতে একোটা ফুল তুলি লোৱা আৰু মই যি কওঁ মোৰ মুখে মুখে কৈ যাবা এতে হৰচিতাক গন্ধ পুষ্প তপই নম আৰু এটা ফুল লোৱা সেইটো কবা নালগে আৰু এটা ফুল লোৱা হাত জোৰ কৰা ওম জলেই নম ওম তপই নম আয়তীসকলে এটা জোকাত দিব बाप्पा वो आयोती नहीं आयोता है आयोता अनपाव आप याद धरबी गोसाई पूजा करे আমার দরাই গোসাই পূজা করে আমার দরাই কইনা জনিক দরার হজিয়া খান পাই কইনা জনিক দরার জিয়ে খান পাই আকাশত ওলাইছে অভূতা তৰা কইনা জনি পালে বুঢ়া দৰা কইনা জনি পালে বুঢ়া দৰা আগতে আছিলা স্বৰ্গ সুখত আগতে আছিলা স্বৰ্গ সুখত এতিয়া থাকিবা সতিনীৰ লগত হ'ব দে হৰি বোলা পিয়াত বাচ্চা তো জকাৰৰ বাহাদুৰি মায়াত তন্দে গাই শেষ করবি না কি বিয়াখান শেষ নহতে আমার বুড়ো কলা কিবা অলপমান গান দে মায়াত মই গাই যাও আর তন্দে ধরি যাবি ঘরের পিছন বাংনা কি বাংনা থোপা থোপি লাগে ও গছ বুঢ়া হলি মোর মাইক গছত ফল নধরে যদিও বা
অনা পৰি থাকে সেইকাৰণে বুঢ়া গছত সাৰ গোবৰ নেদে আজিকালি কি কৰে জানছে বাচাত আজিকালিৰ বুঢ়াই মাইহাত বিয়া পাত পেনেৰে হ'ব দে হৰি বোলা হিমতে বিয়াখন অকে ঘুই আয়তী গণক চাই আয়তী গণক চাই উৰুলি জোকাৰ দিয়াহে আয়তী সম্বৰণ ৰজাৰ বিয়া শাক চাউল ছটিয়াই দিয়াহে আয়তী বৰ কইনা ঘৰলৈ নিয়া হে আয়তী বৰ কইনা ঘৰলৈ নিয়া বৰ কইনা আৰু এনেকৈয়ে সম্বৰণ ৰজা আৰু সূৰ্যদেৱৰ কন্যা তপতীৰ বিবাহ শেষ হৈ যায় কিন্তু সেই দিনাৰ পৰা ৰজাই তেওঁৰ নিজ ৰাজ্যলৈ কেতিয়াও ঘূৰি যোৱা নাছিল অপ্ৰজাগণেই বোলে ভাইহঁত কি কৰাও প্ৰজাক পাহৰিছে ৰজাই প্ৰজাক পাহৰিছে ৰজাই কিমান দিন ৰজাৰ আমি মুখেই দেখা নাই এতিয়া প্ৰজাগণৰ এনেকৈয়ে কটা দিনা পাৰ হৈ একদিনা নতুন ৰাণীক ৰজাৰ একদিনা নতুন ৰাণীক স্বামী শুনা প্ৰাণ স্বামী চৰণতে ধৰো সতিনীৰ লগতে মই চলিব নোৱাৰো
স্বামী হিয়া থাকিবলৈ মোৰ অলপ মন নাই বনৰ মাজত থাকিম আমি গমকে নাপায় বানাতে থাকিমে আরে প্রিয়ে মরমি প্রিয়ে মোর বানাতে থাকিমে মরমি প্রিয়ে মোর রাইজলৈ না যাও ঘুরে বানাত থাকিম রঙ্গ করে বানাত থাকিম রঙ্গ করে স্বর্গত থাকি দেবগণৰ স্বর্গত থাকি দেবগণৰ অবৰুণক চাইন্দ্ৰই হৱা দেশকক সম্বৰণৰ ৰাজ্যত তুমি বৰষুণ নিদিবা সম্বৰণৰ ৰাজ্যত তুমি সেইদিনাৰ পৰা ৰাজ্যত বৰষুণ নাই খাল বিল যত আছিল শস্যৰ পথাৰতো যেন জুই লাগি কত পশু পক্ষী মৰিল কত পশু পক্ষী মৰিল প্রজাগণে বলে ভাইহত ভাইহত আমি এটা কাম দুই লগাই ৰজা ৰাণী হাতে হাতে জুই লৈ প্ৰজাগণে যায় ভাইহত আহি থাকা ধনী কৰিবন দিলন্ত জ্বলা সেই জুয়ে ৰজা ৰাণীক আগুৰি ধৰিলে ৰক্ষা কৰা গুৰু বুলি ৰক্ষা কৰা দূৰৰ পৰা বশিষ্ঠই সকলো যাক ৰজা ৰাণীৰ আগে গৈ উপস্থিত ৰজা ৰাণীৰ আগে গৈ এক কমণ্ডলো
জলমুনি আসতিয়াই জৈনু মাই রজা রানী জৈনু মাই ৰজা ৰাণী আৰু সেই তেতিয়াই পঞ্চ পাণ্ডৱক চাই ৰজা গন্ধৰ্বই সুধিছিল এতিয়া কোৱা পাণ্ডৱসকল যিজন ৰজাই মাত্ৰ এজনী সামান্য নাৰীৰ কাৰণে তেওঁৰ ৰাজ্য ধন আনকি তেওঁ প্ৰজাগণক এৰি সৌ অৰণ্যৰ মাজত লুকাই আছিল সেই ৰজাজন কোন আছিল কোৱা পাণ্ডৱসকল সেই ৰজাজন কোন আছিল তোমালোকে নোৱাৰা তেন্তে শুনা সেই ৰজাজন আছিল তোমালোকৰ তৃতীয় ভাতৃ অৰ্জুন আৰু তুমিতো বুজা নাই অৰ্জুন পূৰ্ব জন্মত দেখোন তুমি মোতকৈও নীলাজ আছিলা আৰু এতিয়া কাক তুমি নীলাজ বুলি কবলৈনো শিকিলা অৰ্জুন তোমালোকে কিমান ভাল ভাবি জানো চাইছা একেজনী ভাৰ্যাক লৈ আছা দেখোন পঞ্চ ভাই একেজনী ভাৰ্যাক লৈ আছা দেখোন পঞ্চ ভাই আৰু সেইজনী বৌৱেক নে ভাই বোৱাৰী চিনিকে নাপায় অ আমাৰ লাজ লাগি যায় অ আমাৰ লাজ লাগি আমার
পলাবি তাই। ও যমুনার বালিতে কদম্বর তলতে মেরাই মেরাই বাঁধিব বৃন্দাবনের মাঝে কানুক অগধেনু চৰাই প্ৰভু বৃন্দাবনৰ মাঝে কানুক অগধেনু চৰাই প্ৰভু বংশীৰাৱে গোপী মনত ভুলাই হে শ্যাম কলিয়াক শ্যাম কলিয়া কদম্বত বহিয়া বাহিতিক বজালা হালিয়াক জালিয়া তোমার